মাৰ্ঘেৰিটাৰ ইনথেমত অনুষ্ঠিত হৈছে 34 সংখ্যক চিংফো জাতীয় উৎসৱ শ্বপং য়ং মানাওপয়। চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই উৎসৱত আজি অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰ, থাইলেণ্ডৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা চিংফো ৰাইজ তথা পৰ্যটকসকল আহিছে এই উৎসৱলৈ। অসমৰ অৰুণাচল প্ৰদেশৰ চিংফো ৰাইজে যুটীয়াভাৱে পালন কৰিছে এই উৎসৱ। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ। আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। আপোনালোকে আগন্তুক দিনত এনেধৰণেই অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বৃহত্তৰ অসমীয়া জাতিটোৰ মাজত শান্তি সম্প্ৰীতি ভাতৃত্ববোধৰ বন্ধুত্ব গঢ় দিয়াৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি যাওক। আমি সকলোৱে জানো বৰ্তমান মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনত প্ৰধানমন্ত্ৰীৰ কাৰ্যভাৰ গ্ৰহণ কৰাৰ লগে লগে দুখীয়া মানুহৰ বাবে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস নীতিৰে সকলো জাতি জনগোষ্ঠীৰ মাজত যেনেধৰণে আন্তৰিকতা গঢ় দিলে, দুখীয়া মানুহৰ সামাজিক মৰ্যাদা প্ৰদান কৰাৰ বাবে, অৰ্থনৈতিক উন্নয়নৰ বাবে বিভিন্ন আঁচনি হাতত ল'লে, এই আঁচনিসমূহৰ পৰা এইখন সমাজৰ ৰাইজে উপকৃত হৈছে। বিজুলী যোগান ধৰাৰ কাৰণে সৌভাগ্য আঁচনিয়ে হওক, ঘৰে ঘৰে দুখীয়া মানুহৰ ৰন্ধন গেছৰ যোগান ধৰাৰ ক্ষেত্ৰত উজ্বলা আঁচনিয়ে হওক, আৰু 1,30,000 ব্যয় কৰি প্ৰাইম মিনিষ্টাৰ আৱাস যোজনা আঁচনিয়ে হওক, বা গাঁৱে গাঁৱে হাজাৰ হাজাৰ কিলোমিটাৰ পকী ৰাস্তা নিৰ্মাণ কৰাৰ বাবে প্ৰাইম মিনিষ্টাৰ গ্ৰাম চড়ক যোজনা আঁচনিয়ে হওক, আৰু দুখীয়া মানুহৰ বেংক একাউণ্টৰ বাবে জন ধন যোজনাই হওক, এনেধৰণে বহু আঁচনি হাতত লৈ আজি ভাৰতবৰ্ষৰ জনগণক মৰ্যাদা সহকাৰে জীয়াই থকাৰ ক্ষেত্ৰত তেখেতে আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে। আমি অসম চৰকাৰৰ তৰফৰ পৰা শ্বহীদ কুশল কোঁৱৰৰ নামেৰে বৃদ্ধ সাৰ্বজনীন পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰাৰ লগে লগে অসমৰ বুকুত লাখ লাখ 60 বছৰ উৰ্ধত পুৰুষ আৰু মহিলাই আজি পেঞ্চন পাবলৈ সক্ষম হৈছে। আৰু ঠিক তেনেধৰণে অসম চৰকাৰৰ তৰফৰ পৰা দিব্যাংগসকলক আমি প্ৰতিমাহে 1,000 টকাকৈ আৰ্থিক সহযোগিতা আগবঢ়োৱাৰ ফলত আজি প্ৰায় অসমৰ বুকুত